বহুত আৰু আজমলৰ সময় আছে আৰু মোৰ লগত টক্কৰ লবৰ কাৰণে ইমান সহজতে পাৰিব এজন বিৰোধী নেতাই বিজেপিক হাতখন দিলেই থাকিলে কি আৰু এইবাৰ ইলেকশ্যন প্ৰচাৰত মোৰ যিটো অভিজ্ঞতা মহিলা আৰু নতুন যিখিনি যুৱক তেওঁলোকে বিজেপিক ভোট দিব তেনেকুৱা এটা ধাৰণা হৈছে 20-25 শতাংশ ফণীভূষণ চৌধুৰী 3 লাখ ভোটত জিকে ধুবুৰীত তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা কোন জিকে কব টান কিন্তু এজিপিৰ পৰিৱেশ যোৱা 3 দিনৰ পৰা বহুত বেছি ওপৰত গৈছে উৎফুল্লিত হোৱাটো এতিয়া চবেইটো গান বাজিলে চবেই নাচিব পাৰে কাকনো মানা কৰিব কিন্তু উৎফুল্লিত এনেইটো আৰু হলে নহব কিবা এটা কাৰণ থাকিব লাগিব বোলে ডাঙৰ মিটিং এখনেই হৈছিল ডাঙৰ প্ৰচেচন এটাই হৈছিল কিবা এটাতো কাৰণ থাকিব লাগিব ইয়াতেতো একো মিত্ৰতা নহল CPM একফালে কংগ্ৰেছ একফালে নিৰ্দলীয় একফালে ইয়াত আমি আৰামত হাঁহি হাঁহি জিকি নামিব পাৰে আমাৰ লগতো ছয় গগৈ আছে আজমলে কৈছে যে আপুনি মাদ্ৰাছা বন্ধ কৰিছে আজমলে আকৌ বহুকেইখন মাদ্ৰাছা খুলি দিব এতিয়া এই জনমত হব জানো বহুত আৰু আজমলৰ সময় আছে আৰু মোৰ লগত টক্কৰ লবৰ কাৰণে ইমান সহজতে পাৰিব গৌৰৱ গগৈয়ে কৈছে যে বিজেপিয়ে 7খনতকৈ বেছি আসন অসমত নাপায় 7খনটো দিলে কমছে কম ফ্ৰীতে 7খন দি দিছে ডাঙৰ কথা নহয় জানো আমি 7ৰ পৰা আৰম্ভ কৰিম কাৰণে তেওঁতো 7খন দিলেই আমাক এইটো এটা ডাঙৰ কথা নহয় জানো যে এজন বিৰোধী নেতাই বিজেপিক 7খন দিলেই থাকিলে কি আৰু এইবাৰ ইলেকশ্যন প্ৰচাৰত মোৰ যিটো অভিজ্ঞতা মহিলা আৰু নতুন যিখিনি যুৱক তেওঁলোকে বিজেপিক ভোট দিব তেনেকুৱা এটা ধাৰণা হৈছে 20-25 শতাংশ ভোট আমি পাব বৰপেটাত ফণীভূষণ চৌধুৰী 3 লাখ ভোটত জিকে ধুবুৰীত তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা কোন জিকে কব টান কিন্তু এজিপিৰ পৰিৱেশ যোৱা 3 দিনৰ পৰা বহুত বেছি ওপৰত গৈছে উৎফুল্লিত হোৱাটো এতিয়া চবেইটো গান বাজিলে চবেই নাচিব পাৰে কাকনো মানা কৰিব কিন্তু উৎফুল্লিত এনেইটো আৰু হলে নহব কিবা এটা কাৰণ থাকিব লাগিব বোলে ডাঙৰ মিটিং এখনেই হৈছিল ডাঙৰ প্ৰচেচন এটাই হৈছিল কিবা এটাতো কাৰণ থাকিব লাগিব ইয়াতেতো একো মিত্ৰতা নহল CPM একফালে কংগ্ৰেছ একফালে নিৰ্দলীয় একফালে ইয়াত আমি আৰামত হাঁহি হাঁহি জিকি নামিব পাৰে আমাৰ লগতো ছয় গগৈ আছে আজমলে কৈছে যে আপুনি মাদ্ৰাছা বন্ধ কৰিছে আজমলে আকৌ বহুকেইখন মাদ্ৰাছা খুলি দিব এতিয়া এই জনমত হব জানো বহুত আৰু আজমলৰ সময় আছে আৰু মোৰ লগত টক্কৰ লবৰ কাৰণে ইমান সহজতে পাৰিব গৌৰৱ গগৈয়ে কৈছে যে বিজেপিয়ে 7খনতকৈ বেছি আসন অসমত নাপায় 7খনটো দিলে কমছে কম ফ্ৰীতে 7খন দি দিছে ডাঙৰ কথা নহয় জানো আমি 7ৰ পৰা আৰম্ভ কৰিম কাৰণে তেওঁতো 7খন দিলেই আমাক এইটো এটা ডাঙৰ কথা নহয় জানো যে এজন বিৰোধী নেতাই বিজেপিক 7খন দিলেই থাকিলে কি আৰু হ'ব।